নমস্কাৰ গুড মৰ্নিং সকলোকে আছামিজ লগৰ দীপিকা ওয়াইটি চেনেললৈ স্বাগতম জনাইছো আশা কৰিছো সকলোৰে ভাল মোৰো ভাল আজি এটা নতুন ভিডিঅৰ লগত তেনেহলে আকচন ভিডিঅটো আৰম্ভ কৰো এতিয়া আইছো পাকঘৰলৈ আৰু হাউমাই বলে আজি ভাত নাখায় পিঠা বনাবলৈ কৈছে আকচন কিনো পিঠা বনাম এয়া সসমেন্টত মই এক গিলাস আৰু আধা গিলাস গুড়া লৈ লৈছো পিঠা গুড়ি রোয়া এখানে নারিকল আছে এখানে দিয়ে দিম ফ্রিজত থোৱা বাবে একদম ড্রাই হৈ গৈছে অকমান দিছিলো আৰু এই আছে চেনি নারিকলত চেনি আছে এখানে অকমান দি দিছো মই এখানে হানি লম পানি দি লৈছো ইয়াতে নিমখ চেনি নাৰিকল দিছো অকল গুড়া কিটা ভাজি লোৱা নহয় ৰ'দত শুকাই লোৱা গুড়া আছে খুন্দি ৰ'দত দি থৈছিলো চকা ৰ'দত এতিয়া হানি লম নাৰিকলৰ মাখাখিনি ভাঙি যাবই আজিখিনি নাভাঙে মই এনেকৈ হাতেৰে হানি দিছো আহনি বেছি পনিয়াও নহয় বেছি গটাও নহয় ঠিক এনেকৈ হানি লৈছো আৰু এই পিনে মোৰ কুকাৰটো গৰম হৈছে ইয়াতে তেল দি লম তেল অকমান দি লৈছো আৰু কুকাৰটোৰ চাৰিও পিনে এনেকৈ ঘূৰাই লৈছো গুড়াখিনি মই এনেকৈ চামুচেৰে লাৰি দিছো পিঠাখন বহাই দিয়াৰ আগতে দিম লো কৰি দিম তেলখিনি গৰম কৰি বহাই দিছোঁ পিঠাখন কুকাৰৰ হুইচেলটো গুচাই দি মই ঢাকনিখন দি দিছোঁ কুকাৰৰ এনেকৈ হাৱা ওলোৱা দেখি মই ঢাকনিখন খুলি চাইছোঁ 6 মিনিট হৈছে মাত্ৰ এয়া চব পিঠাখন হৈছে গেছটো অফ কৰি দিছোঁ আৰু ঢাকনিখন বন্ধ কৰি থৈ দিম ঠাণ্ডা হোৱালৈকে ঠাণ্ডা হোৱাৰ পিছত পিঠাখন এই আছে পিঠাখন উলিয়াই ললোঁ তলফাল আৰু এইখিনি ওপৰৰ ফাল জিলকি আছে কেকটো তেলখিনি কেক নহয় তাকে তো জিকি আছে এয়া সব পিঠাখিনি এনেকুৱা হৈছে মোৰ খাবলৈ বিৰতে সোৱাদ লগা হয় নাৰিকল দিলে হাউমাৰ চাহখিনি দি আহো তাৰপিছত আমিও খাওঁ পিঠাৰে চাহ গোটেইকেইটাকে দি থৈ ৰুমলৈ আহিছিলোঁ কি মাত্ৰ পুৰিয়ে মাতিব আহিছে পোৱালি জাগিছে বোলে ছাগলীৰ আহকচোন বোলক পোৱালিকেইটা চাই আহোঁ গৰম পানী অলপ বনাই দিলোঁ খুৰীয়ে বাঁহখন ধুৱাই দিব আৰু পোৱালিকেইটাক গাখীৰ খাবলৈ দিব নখ খুমতে দিছি ন দুটাৰে দিছি না বাই বড় কলাটো মুগৰ মাজতে তা কলা কলাটো পাঠা না পাঠি কলাটো পাঠা বগাটো পাঠি মিলছি উৰা তুনু তুমি তা বাকি খাই খা তুই ডাঙৰ হলি তে গলি এক বছৰ নাই দে এক মাহে তোৰ 6 বছৰ দিছি তই ইটা গাখীৰ খা তাক কৈ যা নাই তা পুৰা দিছি না এতে কি গাখীৰ খাবাইছে এবা খানা বন্ধতে ছাগলে শুইছে এই সজন নিজে নিজে শুই বেৰিছে হাই জানছি মাকৰ বুটো খাব লাগে সানা ভাত বহাবলৈ আহিছো দুপৰীয়াৰ এয়া মাছ ভাজিবলৈ কৰাহি বহাই দিছো তেল দি লৈছো লগতে আজিৰ স্পেশাল মুড়ি ঘণ্টা বনাবলৈ মুগৰ দালি লৈছো দুটা কেঁচা জলকীয়া আৰু আদা লৈছো সৰু সৰুকৈ কুটি জিৰা লৈছো এইখিনি আদা জিরা জলকীয়াখিনি একেলগে পাতাত বটি লম সৰু সাইজৰ পেছ চাৰিটা লৈছো এইখিনি সৰু সৰুকৈ কুটি লম এইখিনি কুটি ললো সৰু সৰুকৈ এই মাছৰ মূৰখিনিৰে বনাম এই মূৰখিনি বহাই দিছো দালিখিনি কড়াইতে ধুই আনিছো আৰু মাথাখিনি ভালদৰে ভজা গৈছে মই এইখিনি কাঢ়ি লম এতিয়া জিৰা দি লৈছো কেইটামান দুটা তেজপাত এটা শুকান জলকীয়া অলপ লাৰি দি পেষ্টখিনি দি দিছো আৰু আদা জলকীয়াখিনি একেলগে বটি লৈছিলো এইখিনি দি দিম পেষ্টখিনি ৰঙচুৱা হৈছে একেলগে বটি লোৱা মছলাখিনি দি দিম অলপ ভাজি লম জিৰা দিটোহে অকমান ৰেড চিলি পাউডাৰ আৰু ধনিয়াৰ গুড়া চামুচ অকমান লাৰি দি ৰং গুড়া দি লৈছো এক চামুচতকৈ কম फ्लेम मीडियमত আছে এতিয়া মই ধুই লোৱা ডালিকিটা বহাই দিম লাৰি দিছো আৰু সোৱাদ অনুসৰি নিমখ দি লম এতিয়া মই পানী দি লম অকমান পানী বেছিকৈ দিম যাতে মোৰ ডালিখিনি ভালদৰে সিজি যায় আৰু গটা হয় একেলগে দি দিছো পানীখিনি এতিয়া গ্যাসৰ ফ্লেম হাই কৰি দিম ভালদৰে ডালিখিনি সিজাই লম আৰু গটা কৰি লম ডালিখিনি গটা হ'ল এনেকুৱা হৈছে ভালদৰে সিজিছে মই আৰু অকমান পানী দি সিজাইছো এতিয়া মাছৰ মুৰাখিনি মই ইয়াতে দি দিম অলপ মাথাখিনি ভাঙি দিম মাছৰ মাথাখিনি মই ভাঙি দিছো সৰু সৰুকৈ এতিয়া মই গ্যাসটো নুমাই দিম ঠাণ্ডা হোৱাৰ পিছত আৰু গট লাগিবয়ে গ্যাসটো নুমাই লৈছো ভালদৰে ঠাণ্ডা হোৱাই নাই তথাপিতো গটা হৈছে আৰু ভালদৰে ঠাণ্ডা হ'লে আৰু গটা হ'ব এখেতৰ ভাতকেইটা সাজি থৈছো ময়ো খাই লওঁ এখেতৰ ভাতকেইটা সাজি থৈ গোটেইকেইটাক দি থৈ ময়ো ভাতকেইটা খাই লৈ ওলাইছোঁ দোকানত যাবলৈ আৰু যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কোনোবাই যদি পোনপ্ৰথমৰ বাবে মোৰ চেনেলত ভিডিঅ' চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব আৰু লগতে বেল আইকনটো দবাই দিব আজিলৈ ইমানেই ধন্যবাদ।